এলাকায় কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট টেস্ট দিত না ভাই কই রূপ না পায় সহযোগ করেছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নেহি হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নেহি বচেগা খাতে হি গন বাউলি নেসলে মান্স আর জুনিয়র হরলিক ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স আপনি মাল মাইক কব লাগে ও মাই ও মোর নামটো কংতে উল্টা পাল্টা হয়েছে দা মোর নাংমান মাথাটো পাতলা হান হয়েছে না ও ফল হেঙ্কে কলি হ কি কলে নহয় মই কলু উঠক ও কে হে ফল সিধাকে নকয়ে হে উল্টাকে কুয়ে মু মন্ডল খুড়া বোলে পাগলা কারণে মই আঙ্কে বয়াকে কবা নালগিছিল বড় টেনশন খাইছো কিয় উঠি পড়ি লাগে ছোৱালীজনী বিচাৰিলো ছোৱালীজনী ঠিক কৰিব নোৱাৰিলো লাগি থাক এদিন নহয় এদিন ওলাব অলপ আগতে মাৰলৈ ফোন কৰিছিলোঁ মাৰে বৰ টেনশ্যন খাই আছোঁ মাও ঘৰত অকলে আছে তাই ছোৱালী চোৱা পৰ্বতেই ঘৰলৈ যোৱাই ভাল হ'ব নেকি মাৰ তাতো ক'লে নাই আলেকজেণ্ডাৰহঁতে মাৰক ভালকৈ চোৱা চিতা কৰি আছে মাৰহেতো কৈছে ছোৱালী ঠিক কৰিব নোৱাৰালৈকে ঘৰলৈ নাহিব মই ঠিকেই আছোঁ হয় নেকি তোক মই মিছা কথা ক'মনে মাৰে কৈছে ছোৱালী ঠিক নকৰাকৈ মই ঘৰলৈ গ'লে মাৰে হেনো মোক ঘৰত সোমাবলৈ নিদিব অ' বা মই কথা এটা ভাবিছোঁ কি কথা ইমানকেইদিন কথা বতৰা পাতি দেখিলোঁ এই ৰীতা ছোৱালীজনী বেয়া ছোৱালী নহয় ভাল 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 ছোৱালী তাইকে ঠিক কৰি পেলাওঁ নেকি ঠিক কৰি পেলা অৱশ্যে বুধেশ্বৰক কথাটো সুধিব লাগিব বুধেশ্বৰক কথাটো সুধিছিলোঁ সিও ক'লে ৰীতা ভাল ছোৱালী নহয় বুধেশ্বৰে যদি বিয়া কৰাই মোৰ আপত্তি কৰিবলগীয়া একো নাই ঠিক কৰি পেলা আৰু মই বুধেশ্বৰৰ বিয়াৰ কথা কোৱা নাই মোৰ বাবে ৰীতাক ঠিক কৰাৰ কথা কৈছোঁ মই ৰীতাক বিয়া নকৰাওঁ তহঁতৰ কথাবিলাকৰ ঠিকে নাই হ'ব দেউতা কেইদিনমান আগলৈকে কৈ আছ বুধেশ্বৰৰ আগে বিয়া হ'ব লাগিব তাৰপিছতহে মোৰ বিয়া হ'ব আৰু এটা কথা নহয় বুধেশ্বৰৰ বিয়াখন এৰি থৈ ঘপকৈ জাপ মাৰি মোৰ বিয়ালৈ আহি গ'লি যে কথা ঠিক নাথাকিলে মই খুব বেয়া পাওঁ অ' দাদা আপোনাৰ কথামতে দি আহিলোঁ মোৰ কথামতে দিলা কি দিলা কাক দিলা আপোনাৰ দিয়া লওঁতে যি মণ্ডলৰ ওপৰত কেছ দিয়াৰ কথা ক'লাকে এ ৰাম মই কেছ দিয়াৰ কথা কেতিয়া ক'লো মোক সুধিছিলা তুমি ভাল হ'ব নে বেয়া হ'ব মই বেয়া নহয় বুলি কৈছিলোঁ হাও কি উল্টা কথা কোৱে দেখছ ৰীতে আপোনাৰ দিয়া লৈ বৌ কেছ দিবা যোৱাৰ কথা ক'লা ইতা কিয় পাল্টি মাৰে এ ৰাম তুমিও বৰ আচৰিত বস্তু দেই মালতীয়ে কেছ দিয়াৰ কথা ভবাই নাছিল মই ভিতৰৰ পৰা চব কথা শুনি আছো নহয় তুমি আহিহে আয়োগৰ সিদ্ধান্ত বুলি কেছ দিবলৈ জোৰ কৰিলা এতিয়া আকৌ মোক কেলৈ ফচাব খুজিছা হা দেখিছে কাৰোবাৰ কি মিছা কথা কয় অ' দাদা গোটাই মিছা কথা কোৱা নাই দে তোমাৰ জোৰতে মই কেছ দিব গেলো এই বৌ আপুনি কথাগিলা কিয় পাহৰি যায় আমাৰ দৌৰে আগতে এখেতে কৈছিলতো এতিয়া পাল্টি মাৰিছে এ ভগৱান অ মই তোমাক সাহায্য কৰি কৈছোঁ এইবোৰ কথা মাজলৈ মোক নানিবা দেই হেমান খবৰ ভাল নহয় নেকি নহলি থানাৰ
ফেনৰ বতাহ খাবা এৰি ৰাস্তা আহিল যে অ ফেনৰ তলত থাকি লাভ নাই ফেন ঘূৰিব লাগিব কিয়া ফেন নুঘূৰে ঘূৰে কোনোবাই ঘূৰে দিব লাগিব কি কয় এফল থানাৰ ফেন বয়া ঘূৰে দিলে এ ঘূৰে অ ফেনখন ঘূৰি দিব লাগিলে কাৰেণ্ট থাকিব নালাগিব আজি কাৰেণ্ট নাই অ লুকা ভাকু খেলি আছে অ হয় নেকি অ কাৰেণ্টৰ কথা নাজনে অ আমাৰ ইভাগে কাৰেণ্ট আহে কাৰেণ্ট নাজে আচ্ছা ৰব হেৰি নহয় মণ্ডলৰ ওপৰত বোলে আমাৰ মালতে ইয়াতে কেছ দিছে না নেদা বুলি ক'বা খোজে ফল আপোনাক কিয় ক'মহে মই থানাত কোনে কাৰ ওপৰত কেছ দিছি নেচি আপোনাক ক'ব লগা মোৰ একো নাই মণ্ডলক বাছেদাৰ বুদ্ধি থকে বুদ্ধি হে যা মণ্ডলক বাচাব গেলি আন্দোলন কৰি পেলাম জ্যেষ্ঠ নাগৰিক ফল একো চিন্তা কৰিব নালাগে কেছ দিলিতো চিন্তা হবই দিয়কচোন আচ্ছা কথাটো কি হেল্ল' কোনি হে অ মামা হে মাতটো ধৰবা পাৰা লছলো দক আপোনাৰ হে ইটা অলপ ভাল পাইছি দক এ কিবা লাগমান যতত আছো ৰব এ মামা আপোনাক মই পিছত ফোন কৰিম দক ফোন দক এগলা কংখ মামা কোনে কৰিছিলে ফোন হে খেতৰ মাইমেক মহা অসৎ মানুহ জানে না আমাৰ লগত বৈয়া ইটা সদায় ফোন কৰি ভগতে এখেতৰ খবৰ লৈ বেয়া যদি আমাৰ বৈয়া হলি বৰ ভাল পাব শাহুমাৰ মাইমেকৰ পুতেক অ ভায়েক হৈ এখেত পাগলা হ বুলি গম পালি মস্ত ভাল পাব বিৰাট অসৎ বস্তু জানে না অ ইটা যদি থানাৰ লকাপত থাকা বুলি গম পায় অ বাটত আহি গতে নাচপা ধৰব লকাপত থাকিব নালাগে ৰব ঐ ৰাদুষ্টি বৰ টেনচনত পৰি গ'লো হেই কি হ'ল এই সুচিত্ৰা যেনিলে ফোন কৰি আছো বুজিছানে ফোনৰ চুইচ ডাল অফ তাৰপৰা তাইক নাপায় ডেকালে ফোন মাৰিলে থানালে ডেকাই ক'লে এই মালতীহঁতে কেছ দিছে বুজিছা কেছটো অলপ গহীন ধৰ্ণা দিয়া ভাবুকি দিছে লকাপত থাকিবলগীয়া হ'লে বৰ নালাগে নালাগে মই কৈছো নহয় লকাপত থাকিব নালাগে প্ৰেছক্ৰিপশ্যনখন দেখুৱাইলে হ'ল কিহৰ প্ৰেছক্ৰিপশ্যন হেৰি আপুনি এটা কাম কৰিব কি কাম হে এখন এপ্লিকেশ্যন লিখক লগত প্ৰেছক্ৰিপশ্যনৰ ফটোকপি এটা গাঁঠি দিলে হ'ল এই হেৰি এই এপ্লিকেশ্যনখনত কি লিখিব লাগিব বেমাৰী মানুহ মানসিক ভাৰসাম্য হেৰুৱাইছে প্ৰমাণ পত্ৰ হিচাপে প্ৰেছক্ৰিপশ্যনখনৰ ফটোকপি এটা লাগিব দৰকাৰ নাই তাৰমানে মই পাগল বুলি প্ৰমাণ হ'লেহে মই ৰেহাই পাম দৰকাৰ হ'লে মই লকাপতে থাকিম হৌৰা দুষ্টি সুচিত্ৰা ঘৰলৈ যোৱাটো আমাৰ বাবে বৰ চিন্তনীয় বিষয় হ'লে কি কৰিব হে কি কৰিব হা মোক এৰেষ্ট কৰিব কৰকচোন অ ইটা তাৰমানে মণ্ডলক এৰেষ্ট কৰিব এৰেষ্ট কৰিব লাগিব আমি ঢিলা হ'লে নকৰিবও পাৰে হত তেৰিকা মই কৈ আছো কি হা ফল যদি মণ্ডলক এৰেষ্ট নকৰে আমি থানাত যাই হাল্লা কৰি দিম কণিকেইটা ভাজি ভাত কেইটা খাই লওঁ পাতিম মেডাম সদৰ থানা গেল সদৰ থানাৰ পৰা ঘৰক গেল এতিয়া কৈ কিবা বেমাৰ বোলে
ঘৰুৱা দুষ্টি। সুচিত্ৰা ঘৰলৈ যোৱাটো আমাৰ বাবে বৰ চিন্তনীয় বিষয় হলে কি কৰিব, হে কি কৰিব, মোক এৰেষ্ট কৰিব। হেমান বাহাদুৰী মাৰি কথা নকপুদক, মেডাম নাথকিলি সদাৰ পৰা ৰহমান ছাৰ আহে আৰু ৰহমান ছাৰ এলি ডাইৰেক্ট উঠাব দিব। এ চাহ খাওঁ হা ডিমাই মামলাত দেখোন হে লোকেল না এ গৰমা গৰম আনিছে এইমাত্ৰ পাৰিছে খাওক। হে চাহৰ লগত দিবা একো নাছিল, খাওক লওক। হৈ দক আমাৰ পিতি হাজাৰ ভালকে লালমোহন গোল্লাই দি চাহ দেখ, দহটা আইটেম দেখ, অ ভাল বুলি নকৈ কিন্তু হে আপনি পাপার ভাজি দেখ, মামলেট বনে দেখ, মালপোয়া বনে দেখ, ও ঘরত যা কই থাকবো, বাপ রে বাপ বড় আগ্রহ দি চা কাপ দিছি আই। এই আমার এও আপনার আগ্রহ দিছে গিলি থক। কথা হল ঠকে এখেতক থানাত নিয়ার কথা না ভাববো, আপনি এত নিবা আইব। হ্যাঁ তে কুনি আইব, হোমগার্ডক তো পঠাবা নরে, ময়ে বেলেগ বউ। হেরি দেখা অহার আগতে আমলেটটোৰ কথা ভাবিব। আ কিয় নাভাবিম হে ছাৰ, যিমান যি নহওক ডেকা পুলিচ কিন্তু গাদ্দান নহয়, অ ব্লাডতে নাই। মনটোত বৰ সকাহ পালোঁ দক, খাওক চাহ কাপ খাওক। মাৰি যাওক না না নকৰোঁ। তুমি ইমান টেনশন লবলৈ হৈছে কি হে? এনেকুৱা নাই দক, দেখচোন ফোন নাম্বাৰটো দেখচোন দীপুলৰ। যোৱা আমাৰ কাৰণে খানা ৰেডি কৰাগে, খাই বৈ শুই থাকো। কি হ'ল, এ একো টেনশ্যন নাই হে? হে হৰি টেনশ্যন আছে নে নাই মইহে জানো। ডেকা পুলিচক 500 টকা নেদা হলি আপোনাক ইমান সময় হে থানাৰ লকআপত ভৰাই থৈ দিলাকৈ জানে না কি? তেতিয়া অমলেট আৰু চাহ খুৱে হে ডেকা পুলিচক 500 টকা দিছো। দুইবাৰ ফোন কৰলাক কি কৈছে, ৰহমান চান্না কোনি আহিলি আপোনাক উঠে নিবা কৈছি বোলে। দুইবাৰ ডেকাই বাহিৰৰ পৰা ঘূৰি যাই আপোনাক ঘৰত নাপাওঁ বুলি কৈছি। দেখ দিয়ক দীপুলৰ ফোন নাম্বাৰটো দিয়ক। মুঠতে ডেকা পুলিচে আপোনাক ঘৰত থাকবা হাক দিছি। দেউতা দেউতা কোনে নযায়? ক তই কোনে গৈছিলি? বাৰাণ্ডাতে আছিলোঁ। বাৰাণ্ডাত বিয়াত মই ভিতৰত থাক। এই একো নহয় ৰ, বেছি বওঁ পৰা নাই, মই বাৰাণ্ডাতে আছোঁ। মই কৈছোঁ নহয় বাহিৰত থাকিব নালাগে, ভিতৰতে থাক। এনেও মই ক'ত থাকোঁ, তই মোৰ পিছত লাগি ফুৰিছ কেলে? তই ক'ত যাবি মই জানো নহয়, তই মালতীহঁতৰ তালেহে যাবি। কিয় কি হ'ব গ'লে? মঠালগুটিয়াই মালতীহঁতৰ ঘৰত সভা পাতিছে, সেইখন সভাত তই ভাগ ল'ব নালাগে, তই ভিতৰত থাক। এনেই কিনো কথা পাতিছে, এবাৰ শুনি আহোঁ বুলি ভাবিছোঁ। মোৰ কথা নুশুন যদি যি কৰ কৰ, মই মানাহে কৰিব পাৰোঁ। এনকে একবাৰ আমি পুলক নগৰ থানা কপে দিছিলোঁ। কেনকে খুৰা? চাবা কেছটো কি হ'ল জাননা, এটা 3 বছৰীয়া চলিৰ গলৰ পৰাই চেইনডাল নহ'ল। তাহাঁতৰ এটা কাম কৰা আপী আছিল, কাম কৰা আপীটোৰ বাপাকটো আৰু মোৰ লগ আছিল। তাই চুৰ কৰিছে কৰা বুলি, আপীটোই চুৰ কৰা বুলি ডগ্ৰি মাৰিছে, বান্ধি বান্ধি কোবাইছে হা। কিন্তু ৰাখা আপীটোই চুৰ কৰা নাই খুৰা। হাও তুমি কিনে জানিলা আমাই? হে নাই ঐ, ঘৰৰ কিবা এটা চুৰ হলি মানুহে কাম কৰা আপীক ধৰি ধৰি মাৰে। ঠিক কৈছো আমাই, তাৰপিছত কি হ'ল জাননা, চেইনডাল অনাল, এবাৰ আমি উল্টে কেছ দিলোঁ। ও কেছ দিলি কি হ'ব, যাৰ ওপৰত কেছ দিলোঁ ও পইচা খাই তাক এৰেষ্ট নকৰিলা, আমি গোটাই মাখাই লগ লাগি থানা কপে পেলো। পিছত এৰেষ্ট কৰলাক না খুৰা? কৰলাক তো, হোম লাষ্টত কি হ'ল জাননা, হোম লাষ্টত আপীৰ পিতাক তুই পইচা লৈ ও কেছটো উঠে পেললাক। ও ইতা তাৰ মানে মণ্ডলক এৰেষ্ট কৰিব? এৰেষ্ট কৰিব লাগিব, আমি ঢিলা হ'লে নকৰিবাও পাৰে। হত তেৰিকা মই কৈ আছো কি হা ফল,
যদি মণ্ডলক এরেষ্ট নকৰে আমি থানাত যাই হাল্লা কৰি দিম। ও লাভ নহব মাই, ও দিনকাল বয়া আছি, হাল্লা কৰি লাভ নাই। এটা কাম কৰিব লাগিব, আখান কাঠ বাকলাত ডাঙৰকে লিখিব লাগিব আমাৰ অনশন বুলি। লিখি ফেলে থানাৰ সন্মুখত মালমাক থিয় কৰি থলি হল। মণ্ডল হল কণ্টাক্ৰী গাছ, হাং হয় কাটা, ও পচি গেলি অ বিন্ধানেৰে। এই মণ্ডল কণ্টাক্ৰী গাছৰ শাস্তিৰ নিমিত্তে আমাৰ এই অনশান। হেংকে কবা পাৰিবা না? কবা পাৰিম, দেখ দেখব ৰিহাৰ্চেল কৰক। ও খুৰাই কত দৰে কব পাৰিলে মজা হব। এই মণ্ডল কণ্টাক্ৰী গাছৰ শাস্তিৰ নিমিত্তে আমাৰ এই অনশান। এই মণ্ডল কণ্টাক্ৰী গাছৰ শাস্তিৰ নিমিত্তে আমাৰ এই অনশান। হাফিজে রোদ দিলার কারণে ইহপা আলেট হয়ে গেল, ইটা আর বহি রান্ধিবার হচ্ছে। এতে এনকি কিমের সময় বহি থাকবি? অনশন ভঙ্গ নহক গেলে হা সময়ের খাল বন্ধ থাকব। কি নক হাফি, একো নাখয় কারণে দুর্নাম অনশন। তাই পুয়ার ভাত না খব? উফ, পুয়া দিপ্রা রাতি একো নাখয়। হা বাসেলি নাখকে কেনকে থাকব? নিয়াই নাপক গেলে থাকবাই লাগব, আমরণ অনশন। ও বৌ ভোক লাগছে নেকি? এ সদ্যহতে লাগা নাই ৰবা, ও পুৱাই ভাত খাওঁতে দহটামান বাজে না, তেতে লাগব অলপ। আপনি কিন্তু ভোকটো কণ্ট্ৰল কৰিব লাগিব, নহলে অনশনৰ আকৌ ভেলুৱে নাথাকিব। নাখাওঁ নাখাওঁ, কালি দেখোন গোটেইখিনি বুজে দিছই। ও পুৱা মায়ে আহোঁতে মোক কৈছিল আকচিমতে পণ্টা ভাতৰ পানী আছে, খাই যা। হাজাৰক অন্যায় কৰা নাবো না, মই নাখলো। খাইবা লাগছিল, ই আই পাপ কাম নকৰো। একে আর আগতে খাইব পাল্লা হল, আটটা বাজার পরে টাইমটা শুরু হয়েছে। দেখ জি হয়েছে হয়েছে, দেখ এনে সুন্দরকে আরম্ভ করছে। দীপুর দোকানের পরা স্ক্রিপ্ট দুখান আনি ময়ে ঠিকঠাক করে দিছো। কোন দীপু আই? দীপু বর্মন দিয়ক, টেন্ট হাউসের দোকান যে আছে। ও অনশনের কথা শুনি এখন স্ক্রিনের পয়সা নলকে দি দিছে। ভালো ছিল ভালো ছিল, বড় ধর্মর কাম করছি রে। ও মাই আরম্ভ করছ দা, ভালো ছিরা ফল। হে বউ, আপনাকে এটা প্রশ্ন উঠব, কি হর অনশন, কি কব আপনি? কি কম ন? ও কবা মণ্ডল কণ্টাক্ৰী গাছ। কি গাছ খুড়া, এটো কি বস্তু? কণ্টাক্ৰী গাছ হা, ও ডালে পাতে হাং হয় কাটা, জিয়াতে থাকাতে মানুহ বিন্ধে, কাটি ফেললি ডালপাত পচি যাব পারে, কিন্তু তার কাটা পচি না যে, বিন্ধাটো বিন্ধবই। এ তাকে কয়ে কণ্টাক্ৰী গাছ। ও জানো দে, হে আমি ও বাই জানছি, মণ্ডল হল কণ্টাক্ৰী গাছ, হাং হয় কাটা, ও পচি গেলি ও বিন্ধানেরে। এই মণ্ডল কণ্টাক্ৰী গাছৰ শাস্তিৰ নিমিত্তে আমাৰ এই অনশান। হেংকে কবা পাৰিবা না? কবা পাৰিম, দেখ দেখব ৰিহাৰ্চেল কৰক। ও খুৰাই কত দৰে কব পাৰিলে মজা হব। এই মণ্ডল কণ্টাক্ৰী গাছৰ শাস্তিৰ নিমিত্তে আমাৰ এই অনশান। এই মণ্ডল কণ্টাক্ৰী গাছৰ শাস্তিৰ নিমিত্তে আমাৰ এই অনাহন। এই মণ্ডল কণ্টাক্ৰী গাছৰ শাস্তিৰ নিমিত্তে আমাৰ এই অনাহন। খাক বৰিক দুটামান পুৱাই পান্তা ভাত খাই যাবা কৈছিলো, নাখলাকে। এ রাম, খাই যাব লাগিছিল। ও কইদো অনখন স্টার্ট হৈ গল, মই আতৰ পাই চাই আহিছো। কুনি কুনি আছে বাবা? আ রিতা, পেহি, হাফিজ, কঠালগুটিয়া আৰু গাঁৱৰ কোনবা কোনবা আছে। ও এতিয়া তাত সভা হৈ যাব, বৰিক গতাই গাঁৱৰ মানুহ মাখাই জুলজুলকে চাব, লাজে লাগে কিবা। অনখন কৈছে, ইয়াত লাজ পাবলগীয়া কিটো আছে? ও আমাৰ বাবাক কৰবা দেখিছিল, সি মই একেলগে গৈছিলো। কি পলাল? কোক পলাল জান, টাউনত কিবা কাম আছে বুলি গাড়ীত উঠিল গৈ। কি কাম? কি কাম মানে কলে বোলে এই নাটকখন চাই থাকাতকে টাউনত কাম এটা আছে, তাকে কৰি আহোগৈ। আপোনালোক বহক বহক দেই, কৈ দিয়ক মই হাত মুখ ধুই আহোঁ। কামটো বেয়া হল নেকি? হে জানো কি ৰূপ লয় এতিয়া।
ডেকা চাওঁ এফালে আহ। তই মোক মাতবাৰ কোনিয়াই? তই মোৰ অফিচাৰ নেকি? এই ভাবি চিন্তি কথা কবি। ইমান ওপৰত কথা নকব, ইমান ওপৰত কথা কোৱা পাৱাৰ আপোনাৰ নাই। এই গৰমত এনে সুন্দৰ তিৰিটোৰ গোটেই গাল চাল ৰঙা পৰি গেছি, এখন মুখ দেখলি হাত দুখ নালগিব কচোন। চেনিখ কথা নকপুদক, কি বে খং উঠবো আপনি কুবাত কক বুলি? ওতে আপনার উপরতে অনাখন আরম্ভ করে দিম। বড়লাকায় কো পাওয়ার পাই অনমোল ড্রিম লাইট, টেস্ট দিত না ভাই কই রূপ না পাই। সহযোগ করিলে আমুল, দ্য টেস্ট অফ ইন্ডিয়া, ভিভেল সোপ, অব সমঝোতা নেহি, হিটফে, কোনো মে লাগেগা তো এক ভি মচ্ছর নেহি বচেগা, খাটেহি গন বাউলি, নেসলে মান্স আর জুনিয়র হরলিক্স।